নমস্কাৰ সকলোৱে ইংৰাজী শিকিব এই সিৰিজটোৰ আজি ডে 39 হয় আজিৰ এই ডে 39ত আমি শিকিবলৈ যত্ন কৰিম আমাৰ ডেইলি লাইফত ইউজ হৈ থকা এক প্ৰকাৰৰ গুৰুত্বপূৰ্ণ বাক্যৰ বিষয়ে আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কওঁ যে পুলটোৰ তলত কেইবাজনো লৰা আছিল সাগে বা ৰুমটোত দুখন খিৰিকী থকা উচিত বা ৰুমটোত দুখন খিৰিকী থকা উচিত আছিল এনে ধৰণৰ বাক্যবোৰ আমি কেনেদৰে অতি সহজে ইংৰাজীত ক'ব পাৰো তাৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅটো মই বেসিকৰ পৰা এডভান্সলৈকে সকলোখিনি কথা ক'বলৈ যত্ন কৰিছো গতিকে ভিডিঅটো অলপমান দীঘলীয়া হ'ব পাৰে আপোনালোকে স্কিপ নকৰাকৈ হেখলৈকে চাওক এই কনসেপ্টটো আপোনাৰ ডেইলি কনভাৰসেচনৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব সো আহক এটা ভিডিঅটো আৰম্ভ কৰো ভিডিঅটো আৰম্ভ কৰাৰ আগত আপোনালোকক এটা বিশেষ খবৰ দিলো আপোনালোকৰ মাজৰ বহুতো ছাত্ৰ ছাত্ৰীয়ে মোলৈ হোৱাটছআপত মেছেজ কৰে অনলাইন ইংলিশ গ্ৰামাৰ ক্লাছৰ বাবে যদি আপোনালোকৰ মাজৰ কোনো ছাত্ৰ ছাত্ৰীয়ে অনলাইন মাধ্যমৰ জৰিয়তে ইংলিশ গ্ৰামাৰ শিকিব বিচাৰে তেতিয়ালে স্ক্ৰিনত এটা নাম্বাৰ ওলাই আছে এই নাম্বাৰটোত আপোনালোকে মোৰ লগত যোগাযোগ কৰিব পাৰে যত মই অতি সহজ পদ্ধতিৰে কোনো নোট মুখস্থ নকৰাকৈ 100% ইজি মেথডৰ সহায়ত আমি কেনেদৰে টেন্স নেৰেশন ভয়েস প্ৰিপজিশন টেক কোৱেশ্যন ইত্যাদিবোৰ সহজে সলভ কৰিব পাৰো বা মনত ৰাখিব পাৰো তাৰ বিষয়ে মই শিকাবলৈ যত্ন কৰিম এতিয়া আপোনালোকে স্ক্ৰিনত এটা বাক্য দেখিবলৈ পাইছে বাক্যটো কি লিখা আছে চাওক গাঁৱত এটা ওয়াটাৰ সাপ্লায়াৰ আছে এই বাক্যটো চাওক গাঁৱত এটা ওয়াটাৰ সাপ্লায়াৰ আছে কৰবাত কিবা এটা আছে বুলি কোৱাৰ লগে লগে আমি বাক্যটো দেয়াৰে আৰম্ভ কৰিম আপোনালোকে যদি মোৰ দেয়াৰৰ ভিডিঅটো চাইছে ডেফিনেটলি আপোনালোকে সহজে বাক্যটো ট্ৰান্সলেট কৰিব পাৰিব আৰু যেতিয়া আমি বাক্য এটা দেয়াৰ ব্যৱহাৰ কৰো ই কোনো এটা নাম্বাৰৰ কথা কয় সো বাক্যটো চাওক কি কৈছে গাঁৱত এটা ওয়াটাৰ সাপ্লায়াৰ আছে এই বাক্যটো আপোনালোকে সহজে ট্ৰান্সলেট কৰিব পাৰিব আপোনালোকে ক'ব পাৰে যে দেয়াৰ আছে প্ৰেজেন্টত কৈছো এটা বস্তুৰ কথা কৈছো তেতিয়া মই কম দেয়াৰ ইজ এ কি আছে ওয়াটাৰ সাপ্লায়াৰ সো তেতিয়া আমি কম দেয়াৰ ইজ এ ওয়াটাৰ সাপ্লায়াৰ সো এনে ধৰণে আমি বাক্যটো ট্ৰান্সলেট কৰিব পাৰো আমি কলো যে দেয়াৰ ইজ এ ওয়াটাৰ সাপ্লায়াৰ এটা ওয়াটাৰ সাপ্লায়াৰ আছে কোত আছে গাঁৱত আছে তেতিয়া আমি কি কম ইন দা ভিলেজ দেয়াৰ ইজ এ ওয়াটাৰ সাপ্লায়াৰ ইন দা ভিলেজ গাঁওখনত এটা ওয়াটাৰ সাপ্লায়াৰ আছে এনে ধৰণে আমি বাক্যটো ট্ৰান্সলেট কৰিলো আমি কলো যে দেয়াৰ ইজ এ ওয়াটাৰ সাপ্লায়াৰ ইন দা ভিলেজ গাঁওখনত এটা ওয়াটাৰ সাপ্লায়াৰ আছে যদি আমি এই বাক্যটো পাষ্টত ক'ব লগা হয় তেতিয়া আমি কি কম এটা গাঁওখনত এটা ওয়াটাৰ সাপ্লায়াৰ আছিল বুলি ক'লে আমি এই যেটো ইজ হেল্পিং ভাৰ্ব ব্যৱহাৰ কৰিছো এই ইজ টুৰ ঠাইত আমি সিম্পলি যদি was ব্যৱহাৰ কৰি দিও আমাৰ বাক্যটো পাষ্টলৈ গুচি যাব আমি ক'ব পাৰো যে there was a water supplier in the village গাঁওখনত এটা ওয়াটাৰ সাপ্লায়াৰ আছিল এতিয়া চাওক আপুনি যদি বাক্যটোৰ দ্বাৰা ক'ব লগা হয় গাঁওখনত এটা ওয়াটাৰ সাপ্লায়াৰ থকা উচিত বা গাঁওখনত এটা ওয়াটাৰ সাপ্লায়াৰ আছে সাগে এনে ধৰণে যদি আপুনি বাক্যটো ক'ব লগা হয় তেতিয়া আপুনি কি কৰিব যেটো সাবজেক্ট হিচাপে যেটো দেয়াৰ ব্যৱহাৰ হৈ আছে এই দেয়াৰৰ পিছত যেটো মিনিং অনুসৰি যেটো মডেল ভাৰ্বৰ দৰকাৰ হয় সেই মডেল ভাৰ্বটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আমি কেনে ধৰে কম মই যদি কওঁ গাঁওখনত এটা ওয়াটাৰ সাপ্লায়াৰ থকা উচিত বুলি কোৱাৰ লগে লগে মই বাক্যটো কম দেয়াৰ উচিত বুলি কোৱাৰ লগে লগে মই ব্যৱহাৰ কৰিম মডেল ভাৰ্ব শুড দেয়াৰ শুড আমি প্ৰেজেন্টত বাক্যটোত ইজ ব্যৱহাৰ কৰিছিল ষ্টেট অফ বিইঙৰ বাক্যৰ কাৰণে আমি মডেল ভাৰ্বৰ বাক্যটোত যেতিয়া ষ্টেট অফ বিইঙৰ কথা প্ৰকাশ কৰো তেতিয়া আমি বি ব্যৱহাৰ কৰো আমি ক'ব পাৰো যে দেয়াৰ শুড বি এ water supplier in the village আমি এনে ধৰণে বাক্যটো ট্ৰান্সলেট কৰিম আমি কম যে there should be a water supplier in the village গাঁওখনত এটা water supplier থকা উচিত যদি আছে সাগে বুলি কম গাঁওখনত এটা water supplier আছে সাগে বুলি কম তেতিয়া আমি এই should যেটো মডেল ভাৰ্ব ইউজ কৰিছো এই shouldৰ পৰিৱৰ্তে আমি may ব্যৱহাৰ কৰিব পাৰো আমি ক'ব পাৰো যে there may be a water supplier in the village there may be a water supplier in the village গাঁওখনত এটা water supplier আছে সাগে এতিয়া চাওক এই বাক্যটো যদি মই পাষ্টত ক'বলৈ যাওঁ মই যদি ক'ব লগা হয় যে গাঁওখনত এটা ওয়াটাৰ সাপ্লায়াৰ থকা উচিত আছিল গাঁওখনত এটা ওয়াটাৰ সাপ্লায়াৰ থকা উচিত আছিল বুলি ক'বলৈ যাওঁতে আমি এই মডেল ভাৰ্ব যেটো ব্যৱহাৰ কৰিলো should be এই should be টো আমি সিম্পলি পাষ্টলে নিলে আমাৰ বাক্যটো কাৰেক্ট হৈ পৰিব যদি আপোনালোকে মোৰ মডেল ভাৰ্বৰ ভিডিঅবোৰ চাইছে ডেফিনেটলি আপোনালোকে গম পায় মডেল ভাৰ্বৰ বাক্যবোৰ আমি কেনেদৰে পাষ্টলৈ নিব লাগে সো এই বাক্যটো যেতিয়া আমি পাষ্টলৈ নিম গাঁওখনত এটা ওয়াটাৰ সাপ্লায়াৰ থকা উচিত আছিল বুলি কওঁতে আমি প্ৰথমতে সাবজেক্ট দেয়াৰ আমি ব্যৱহাৰ কৰিলো দেয়াৰ এটা এই should be টো আমি পাষ্টলৈ নিব লাগে যেতিয়া আমি মডেল ভাৰ্বৰ বাক্য এটা পাষ্টলৈ নিও আমি মডেল ভাৰ্বটোৰ লগত have ব্যৱহাৰ কৰিব লাগে
আৰু যদি ভাৰ্ব থাকে ভাৰ্বৰ থাৰ্ড ফৰ্ম যদি বি থাকে বিৰ থাৰ্ড ফৰ্ম আমি ব্যৱহাৰ কৰিবই লাগিব যেতিয়া আমি মডেল ভাৰ্বৰ বাক্য এটা পাষ্টত ক'বলৈ যাওঁ এই কনসেপ্টটো আপোনালোকে মনত ৰাখি ল'ব মডেল ভাৰ্বৰ বাক্য যেতিয়াই পাষ্টলৈ নিব আপুনি মডেল ভাৰ্বৰ পিছত হ্যাভ আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম যদি বি ইউজ হৈ থাকে বিৰ থাৰ্ড ফৰ্ম আমি ব্যৱহাৰ কৰিব লাগিব তেতিয়া আমি কম দেয়াৰ শুড সো আমি যেটো মডেল ভাৰ্ব আছে হেতুৱে ব্যৱহাৰ কৰিছো দেয়াৰ শুড আৰু এতিয়া এই শুডটো যেতিয়া আমি পাষ্টলৈ নিম তেতিয়া আমি কম হ্যাভ দেয়াৰ শুড হ্যাভ তেতিয়া এই প্ৰেজেন্টত বাক্যটো ব্যৱহাৰ হৈ আছিল বি আমি পাষ্টত ক'বলৈ যাওঁতে আমি ব্যৱহাৰ কৰিম বিন দেয়াৰ শুড হ্যাভ বিন a water supplier in the village there should have been a water supplier in the village গাঁওখনত এটা water supplier থকা উচিত আছিল বা আমি যদি ইয়াত may ইউজ কৰো there may have been a water supplier in the village গাঁওখনত এটা water supplier আছিল সাগে এনে ধৰণে আমি বাক্যখিনি ক'ব লাগিব সো এতিয়া আপোনালোকে হয়তো নিশ্চয় বুজিব পাৰিছে আৰু এটা এক্সাম্পল আছে এই এক্সাম্পলটো চাওক নেক্সট বাক্যটো চাওক কি কৈছে ৰুমটোত দুখন খিৰিকী আছে এই বাক্যটো চাওক ৰুমটোত দুখন খিৰিকী আছে কৰবাত কিবা এটা আছে বুজাইছে আৰু এটা নাম্বাৰ বুজাইছে যেতিয়া কৰবাত কিবা এটা আছে আৰু এটা নাম্বাৰ বুজাই মই অলৰেডি কৈছিলো তেনে ধৰণৰ বাক্যবোৰত আমি দেয়াৰে আৰম্ভ কৰিব লাগে তেতিয়া আমি কি কম দেয়াৰ প্ৰথমতে আমি ব্যৱহাৰ কৰিম দেয়াৰ এটাতকৈ বেছি আছে বুলি কৈছো তেতিয়া আমি ব্যৱহাৰ কৰিম দেয়াৰ আৰ তাত আছে কি আছে দেয়াৰ আৰ টু দুটা আছে ন তেতিয়া আমি কম টু দুটা কি আছে খিৰিকী আছে তেতিয়া আমি কম উইন্ডো সো উইন্ডোটো দুখন হৈ গল তেতিয়া আমি কম উইন্ডোজ देयर आर टू উইন্ডোজ কোট আছে রুমটোত আছে তেতিয়া আমি কম देयर आर टू উইন্ডোজ ইন দা রুমটোত দুখন খিৰিকী আছে সো এনে ধৰণে আমি বাক্যটো ট্ৰান্সলেট কৰিলো আমি কলো যে देयर आर टू উইন্ডোজ ইন দা রুমটোত দুখন খিৰিকী আছে যদি আমি এই বাক্যটো পাষ্টত কওঁ আমি যদি ক'ব লগা হয় রুমটোত দুখন খিৰিকী আছিল রুমটোত দুখন খিৰিকী আছিল বুলি ক'বলৈ যোৱাৰ লগে লগে আমি আপোনালোকে এই যেটো হেল্পিং ভাৰ্ব দেখিছে এই আৰটো সিম্পলি ওয়্যাৰ কৰি দিয়ক আপোনাৰ সেন্টেন্সটো কাৰেক্ট হৈ যাব আপুনি ক'ব পাৰে যে देयर वर टू উইন্ডোজ ইন দা রুম देयर वर टू উইন্ডোজ ইন দা রুমটোত দুখন খিৰিকী আছিল এটা সক আপুনি যদি বাক্যটো দ্বাৰা ক'ব লগা হয় যে রুমটোত দুখন খিৰিকী থকা উচিত আছিল রুমটোত দুখন খিৰিকী আছিল সাগে এনে ধৰণে ক'ব লগা হয় বা রুমটোত দুখন খিৰিকী থকা উচিত রুমটোত দুখন খিৰিকী আছে সাগে এনে ধৰণে প্ৰেজেন্টত ক'ব লগা হয় তেতিয়া আপুনি কেনে ধৰণে ক'ব তেতিয়া আপুনি কি কৰক দেয়াৰ আছে দেয়াৰটো আপুনি সাবজেক্টৰ স্থানত ব্যৱহাৰ কৰক দেয়াৰ আপুনি যি মডেল ভাৰ্ব লাগে সেই মডেল ভাৰ্ব ইউজ কৰিব পাৰে মে শুড যিটো মডেল ভাৰ্ব দৰকাৰ হয় হেতু ইউজ কৰিব পাৰে দেয়াৰ মে দেয়াৰ শুড বি আপোনালোকে ব্যৱহাৰ কৰিবই লাগিব ষ্টেট অফ বিইং অৰ বাক্য তেতিয়া আমি কম देयर শুড বি বাকি সেন্টেন্স একেই থাকিব টু উইন্ডোজ ইন দা রুম देयर শুড বি টু উইন্ডোজ ইন দা রুমটোত দুখন খিৰিকী থকা উচিত বা देयर মে বি টু উইন্ডোজ ইন দা রুমটোত দুখন খিৰিকী আছে সাগে এনে কোৱা অৰ্থৰ কাৰণে আমি देयर মে বি বা শুড বি ব্যৱহাৰ কৰিব পাৰো আমি কলো যে देयर মে বি টু উইন্ডোজ ইন দা রুমটোত দুখন খিৰিকী আছে সাগে देयर শুড বি টু উইন্ডোজ ইন দা রুমটোত দুখন খিৰিকী থকা উচিত ঠিক আছে এটা সব এই বাক্যটো যদি আমি এই বাক্যটো আমি যদি পাষ্টলৈ নিব লগা হয় আমি যদি ক'ব লগা হয় রুমটোত দুখন খিৰিকী থকা উচিত আছিল রুমটোত দুখন খিৰিকী আছিল সাগে আমি কি কৰিব লাগে এই মে বি বা শুড বি যেটো আছে এটো সিম্পলি পাষ্টলৈ লৈ গলে আমাৰ বাক্যটো কাৰেক্ট হৈ যাব আমি ক'ব পাৰো যে देयर প্ৰথমতে আমি কম देयर মে হক বা শুডে হক আপোনালোকে যেটো মডেল ভাৰ্ব দৰকাৰ হয় হেতুৱে ব্যৱহাৰ কৰিব পাৰে আমি কৈছো যে देयर মে বা শুড এই বাক্যটো যেতিয়া আমি পাষ্টলৈ নিম মডেল ভাৰ্বৰ বাক্য তেতিয়া আমি হ্যাভ ব্যৱহাৰ কৰিম তেতিয়া আমি হ্যাভ কম আৰু বিৰ থাৰ্ড ফৰ্ম আমি বিন ব্যৱহাৰ কৰিম সো আমাৰ সেন্টেন্স কমপ্লিট হৈ গল বাকি সেন্টেন্স এজ ইট ইজ একেই থাকিব সো আমি কলো যে देयर মে হ্যাভ বিন টু উইন্ডোজ ইন দা देयर মে হ্যাভ বিন টু উইন্ডোজ ইন দা রুমটোত দুখন খিৰিকী আছিল সাগে বা আপুনি যদি কয় देयर শুড হ্যাভ বিন টু উইন্ডোজ ইন দা देयर শুড হ্যাভ বিন টু উইন্ডোজ ইন দা রুমটোত দুখন খিৰিকী থকা উচিত আছিল এনে ধৰণে আমি বাক্যখিনি ইংৰাজীত কম এতিয়া আপোনালোকৰ বাবে অন্য তিনটা ইংৰাজী এক্সাম্পল আছে এই এক্সাম্পল কেটা চাও এতিয়া আপোনালোকে স্ক্ৰিনত অন্য তিনটা এক্সাম্পল দেখিবলৈ পাইছে সো ফাৰ্স্ট এক্সাম্পল চাও কি কৈছে देयर মে হ্যাভ বিন এ রোড এক্সিডেন্ট অন দা ৱে টু মাই অফিস এই বাক্যটো চাও কি কৈছে देयर মে হ্যাভ বিন এ রোড এক্সিডেন্ট মানে বাক্যটো কি কৈছে देयर মে হ্যাভ বিন এ রোড এক্সিডেন্ট এটা রোড এক্সিডেন্ট হল সাগে বা হৈছিল সাগে এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে देयर মে হ্যাভ বিন এ রোড এক্সিডেন্ট কোড হৈছিল road accident on the way to my office মোৰ অফিসলৈ অহাৰ ৰাস্তাত এটা এক্সিডেন্ট হৈছিল সাগে ধৰক
আপুনি অফিচলৈ আহি আছিলে আপুনি ৰাস্তাৰ কাষত একদম মানুহ গোট খাই থকা দেখিলে কৰবাত বাইক এখন পৰি থকা দেখিছে সো আপুনি অফিচত আহি পেনি কোনোবা এজনক কৈছে যে মই অফিচলৈ আহি আছিলো ৰাস্তাৰ কাষত মই অফিচলৈ অহাৰ ৰাস্তাত এটা ৰোড এক্সিডেন্ট হ'ল সাকে কাৰণ তাত মানুহ গোট খাই আছে তেতিয়া আপুনি বাক্যটো কি ক'ব there may have been a road accident on the way to my office মোৰ অফিচলৈ অহাৰ ৰাস্তাত মই অফিচলৈ অহা পথত এটা ৰোড এক্সিডেন্ট হ'ল সাকে বা হৈছিল সাকে এনে ধৰণে কবলৈ যাওঁতে আমি এই এনে ধৰণৰ বাক্যবোৰ ক'ব লগা হয় ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে there may have been এই বাক্যটো মই পাষ্টতে লৈছো there may have been some boys under the pool there may have been some boys under the pool এই বাক্যটো কি কৈছে পুলটোৰ তলত কেইজনমান লৰা আছিল সাকে এই বাক্যটো কি কৈছে there may have been some boys তাত মানে কৰবাত কেইজনমান লৰা আছিল সাকে কোত আছিল under the pool পুলটোৰ তলত কেইজনমান লৰা আছিল সাকে ধৰক কেইজনমান লৰা পুলৰ তলত সোমাই কিবা কথা কথা পাতি আছে আপুনি পুলৰ ওপৰেদি পাৰ হৈ গল আপুনি কথা বতৰা শুনিলে শুনি প্লানি কৈছে যে তাত এজন বা দুজন লৰা নাই কেইবাজনো লৰা আছে আপুনি গৈ পেনি কৈছে যে তাত কেইবাজনো লৰা আছিল সাকে তাত কেইবাজনো লৰা আছিল সাকে আমি এনে ধৰণৰ বাক্য আমাৰ ডেইলি লাইফত ইউজ কৰিব লগা হয় তেতিয়া আমি কম there may have been some boys under the pool there may have been some boys under the pool এনে ধৰণে আমি বাক্যখিনি ক'ব লাগিব ঠিক আছে লাষ্ট এক্সাম্পল চাওক লাষ্ট এক্সাম্পল কি কৈছে চাওক there should have been a hospital এই বাক্যটো কি কৈছে there should have been a hospital তাত এখন হস্পিটেল থকা উচিত আছিল বা কৰবাত মানে এখন হস্পিটেল থকা উচিত আছিল কোত থকা উচিত আছিল চাওক বাক্যটো কি কৈছে there should have been a hospital কোত থকা আছিল for the people মানুহৰ কাৰণে বাক্যটো এতিয়া লাগে বাক্যটো কোৱা নাই কোত থকা উচিত আছিল there should have been a hospital for the people মানুহৰ কাৰণে এখন হস্পিটেল থকা উচিত আছিল কোত হস্পিটেলখন থকা উচিত আছিল তাৰপিছত কি কৈছে in the middle of the village গাঁওখনৰ মাজত মানুহসকলৰ বাবে এখন হস্পিটেল থকা উচিত আছিল ধৰক আজিৰ পৰা 10 বছৰ 20 বছৰ আগত গাঁওখনত কোনো হস্পিটেল নাছিল ওচৰে পাজৰে হস্পিটেল নাছিল কিবা বেমাৰ হৈ বিভিন্ন মানুহ বিভিন্ন অসুবিধাত পৰিছিল তেতিয়া আপুনি বৰ্তমান মুহূৰ্তত আহি পেনি কৈছে যে সেই সময়ত গাঁৱৰ হু মাজত বা গাঁৱৰ মাজত এখন হস্পিটেল থকা উচিত আছিল সেই সময়ত সেই গাঁওখনৰ মাজত এখন হস্পিটেল থকা উচিত আছিল তেতিয়া আপুনি এই বাক্যটো ক'ব লাগিব there should have been a hospital for the people মানুহসকলৰ কাৰণে এখন হস্পিটেল থকা উচিত আছিল কোত থকা উচিত আছিল in the middle of the village গাঁওখনৰ মাজত মানুহসকলৰ বাবে এখন হস্পিটেল থকা উচিত আছিল আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে এনে ধৰণৰ বাক্যবোৰ আমি কেনেদৰে অতি সহজে ক'ব পাৰো দেয়াৰৰ লগত আমি কেনেদৰে বিভিন্ন ধৰণে বিভিন্ন মডেল ভাৰ্ব ব্যৱহাৰ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো প্ৰথমতে শেয়াৰ কৰক আৰু লাইক কৰি যাবলৈ নাপাহৰিব আপোনালোকে বহুতেই ভিডিওবোৰ চাই কিন্তু লাইক কৰি নেজে প্লিজ লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰক আৰু যদি আপোনালোকে এই চেনেলটোৰ জৰিয়তে ইংলিশ গ্ৰামাৰ বা স্পোকেন ইংলিশৰ এনে ধৰণৰ ইন্টাৰেষ্টিং টপিকবোৰৰ বিষয়ে শিকি থাকিব বিচাৰে তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি ল'ব মই আপোনালোকৰ বাবে এনে ধৰণৰ ইন্টাৰেষ্টিং আৰু ইম্পৰ্টেন্ট ভিডিও ৰেগুলাৰ আপলোড কৰি থাকো Thank you for watching this video. Have a nice day.